ঘটনাটো দেড়টা দুটা বাজত নিশা হয়েছে। মই যোৱাকালি ঘটনাটো ঘটার মোটামুটি ঘটার সিদিনা যোৱাকালি মই লগে লগে মই তাত গৈছিলোঁ। তাত মই গৈ ফেলে গাড়িখনৰ এক্সিডেন্টটো আৰু মানে জোনমনি ৰাভাৰ যিটো এক্সিডেন্ট মানে বহুত মানে হেৰি আকাশ পাতাল পার্থক্য। যে মই নিজে জোনমনি ৰাভাৰ মুখখন মই চুই চাইছোঁ তাত তাত মানে গাড়িখন যিটো অৱস্থাটো হৈছে তাত কোনো প্ৰকাৰে জোনমনি গাড়িখনত এক্সিডেণ্ট হোৱা নাই। যেনে এনেকুৱা হৈছে যে তাক ক'ৰবাত মাৰি লৈ আনি পেলাই গাড়িখন সোমাই পেলাই এখন কণ্টেইনাৰ ট্ৰাকত খুন্দিয়াই মাৰিছে, মৰাটো দেখুৱাইছে নেকি, এনেকুৱা ধৰণৰ হৈছে। আৰু মাকে যেতিয়া নিশাৰ দুপৰলৈকে যেতিয়া তাই ফোন কৰি পেলাই পোৱা নাই লাষ্টত তাক আচৰিত পাইছোঁ আমি যে জোনমনি ৰাভাক সেইফালে মাৰি থৈছে, জখলা বন্ধা সেইখিনি এক্সিডেণ্ট কৰিলে মাৰি থৈছে। তাৰপিছত আকৌ সিহঁতে মানে মুৰিকলঙৰ তাৰ তেখেতৰ যিটো চৰকাৰী কোৱাটাৰটো অপাৰেশ্যন কৰিছে কেইটা, মানে অপাৰেশ্যন কৰি পেলাই তাৰ জোনমনি ৰাভাৰ যি পইচা আছে, মাকৰ যি মানে ছাগলী হাঁহ কুকুৰা বিক্ৰী কৰি পেলাই যিখিনি পইচা আছে, সাঁচতীয়া ধন, সেই সাঁচতীয়া ধনখিনি মাকে কোৱা মতে SP এডিশ্যনেল SP আৰু তাৰ কুম্বাং উপাধিধাৰী মানে উচি এজন তেওঁলোকে তাতে গৈ পেলাই অপাৰেশ্যন কৰি চাৰ্জ কৰি পেলাই তেওঁলোকৰ গোটেই জোনমনি ৰাভাৰ মাকৰ গোটেই পইচাখিনি উঠাই লৈ আহিছে। আটাইতকৈ আমি দুখ পাইছোঁ কি যে মানুহজনীক মাৰি পেলাই তেওঁলোকে আকৌ জোনমনি ৰাভাৰ কোৱাটাৰত গৈ পেলাই পইচাখিনি মানে থমকি চমকি দি পেলাই পইচাখিনি উঠাই লৈ আহিছে। আৰু তাত আমি যিটো দেখিছোঁ তাত মানে গাড়িখনৰ যিটো অৱস্থা সেই অৱস্থাত মানে মাত্ৰ এটা দাগ আছে তাত মাত্ৰ আমি জনাত। তাৰপিছত বাকীখিনি কেনেকৈ এক্সিডেণ্ট হ'ল, কেনেকৈ তাক মাৰিলে, সেই কথাখিনি এতিয়াও হাতৰ হৈ থাকিল তাত। সেইকাৰণে আমি এটা কথা অনুৰোধ জনাইছোঁ যে কালিৰ লগে লগে প্ৰতিক্ৰিয়া হোৱাৰ পিছত ডিজিপি ডাঙৰীয়াই CID মানে এটা তদন্ত কৰিবৰ কাৰণে টুইট যোগে নিৰ্দেশনা ঘোষণা কৰিলে। গতিকে সেই তদন্তটো যাতে নিৰপেক্ষ তদন্ত হয়, যাতে দৃষ্টান্তমূলক এটা শাস্তি ব্যৱস্থাখিনি হয়। কাৰণ এজন পুলিচ বিষয়া অতি নিৰ্মমভাৱে কাৰোবাৰ প্ৰেচাৰত পুৰি ফেলে যিটো আমাৰ সন্দেহৰ আৱৰ্তৰ মৃত্যু, সেই মৃত্যুটো যাতে পুলিচ প্ৰশাসনৰ যিটো হেৰি তাৰ যদি সন্মানটো যাতে লাঘৱ হয়, সেই কথাখিনি আমি অনুৰোধ জনাইছোঁ। আৰু লগতে এটা কথা অনুৰোধ জনাব বিচাৰিছোঁ মই, এইটো কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি হস্তক্ষেপ নকৰে তেতিয়াহ'লে এনেকুৱা হত্যা, মুক্ত হত্যা, পুলিচৰ মুক্ত হত্যা, গুপ্ত হত্যা, এনেকুৱা ধৰণৰ মাফিয়া, ড্ৰাগছ মাফিয়া, মানে দুই নম্বৰী মাফিয়াবিলাকৰ কৌশলগত এই মানে এটা ব্যৱস্থা পুলিচ প্ৰশাসনৰ কিন্তু সম্ভৱতঃ বিপদবিলাক আহি আছে। মানে কথাখিনি ডিজিপি ডাঙৰীয়াই যোৱাকালিৰ লগে লগে টুইট কৰিছে যে DCID ইনকোৱাৰী কৰিব। কিন্তু কথা হ'ল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দায়সৰা মন্তব্য এটা কৰিছে আৰু ৰাভাসকলৰ তেনেকুৱা ধৰণৰ ঘটনা আৰু আগত আছে আমাৰ। গতিকে সেইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আমি বাৰে বাৰে কৈছোঁ যে তেখেতে অন্তত নিৰপেক্ষ তদন্ত কৰি CID ইনকোৱাৰীটো যিটো দিছে সেইটো তদন্তটো যাতে গাফিলতি নকৰে, দৃষ্টান্তমূলক হ'ব লাগে, যাতে দায়সৰা মন্তব্য যাতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নকৰে, সেইটোলৈকে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ। যে উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে, আমি CID হওক বা CBI হওক আমি কথাখিনি কোৱা নাই, যে এইটো উচ্চ পৰ্যায়ৰ তদন্তটো হ'ব লাগে। কাৰণ মই কালি ঘৰত গৈ পেলাই মই যিটো পৰিৱেশ দেখিছোঁ, যেতিয়া ডেড বডিটো নগাঁও পুলিচ সদৰত যেতিয়া তাক শ্ৰদ্ধাঞ্জলি জনায়, মাকে চিঞৰি চিঞৰি ডেড বডিটো সাৱটি লৈ পেলাই মাকে চিঞৰি চিঞৰি সিফালে SP ভাষণ দি আছে, মানে জোনমনি ৰাভাই কেনেকৈ ঢুকাল, কেনেকৈ কাহিনীখিনি কৈ আছে, বৰ্ণনা দি আছে তাত। মাকে ডেড বডিটো জোনমনি ৰাভাক সাৱটি লৈ লৈ গালি পৰি আছে, মোৰ ছোৱালীজনীক, মোৰ পুতলাটোক মাৰিলে বুলি পেলাই কৈ আছে। ইনডাইৰেক্টলি তাত গোটেই প্ৰশাসন এটা জড়িয়তে থকা নিচিনা কথাবিলাক, গোটেই কথাবিলাক আল্টিমেটলি তাত ওলাই পৰিছে। তাকে তাকে কথাখিনি ক'বৰ কাৰণে এতিয়া কিছু কিছু পুলিচৰ এতিয়া ভাৰ্চনবিলাক শুনিছোঁ, এতিয়া মানে দায়সৰা বক্তব্যবিলাক আৰম্ভ হৈছে। গতিকে এই ধৰণৰ যদি হয় তেতিয়াহ'লে পুলিচ প্ৰশাসনৰ কিন্তু এই ধৰণৰ এই মাফিয়া ৰাজৰ পাক চক্ৰত সকলো পুলিচ বিষয়াৰ কিন্তু ইয়াত বিপদ আছে।